মৰমৰ বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅ'টোত বিভিন্ন ধৰণৰ পৰীক্ষাৰ বাবে প্ৰয়োজনীয় কেইটামান কাৰেণ্ট এফেয়াৰ্চৰ কুৱেশ্যন আমি আলোচনা কৰিম ভিডিঅ'টো শেষলৈকে চাই থাকিবা যদিহে এতিয়ালৈকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বটামি অল কৰি ল'বা তেতিয়া মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন তোমালোকে পোনপ্ৰথমে পাবা প্ৰথম প্ৰশ্নটো লৈছোঁ আমি কৰোণা ভাইৰাছৰ নতুন ভেৰিয়েণ্ট অমিক্ৰণক পৰা পেলোৱা ভাৰতৰ প্ৰথমটো টেষ্টকীটৰ নাম কি আছিল কৰোণা ভাইৰাছৰ নতুন ভেৰিয়েণ্ট আছিল অমিক্ৰণ গতিকে এই অমিক্ৰণক ধৰা পোৱা ভাৰতৰ প্ৰথমটো টেষ্টকিটৰ নাম আছিলে অ' এম আই এছ ইউ আৰ নেক্সট প্ৰশ্ন শেহতীয়াকৈ থ্ৰী ট্ৰিলিয়ন বজাৰ মূল্যত উপনীত হোৱা আমেৰিকাৰ প্ৰথমটো কোম্পানীৰ নাম কি উত্তৰটো হ'ব শেহতীয়াকৈ থ্ৰী ট্ৰিল ট্ৰিলিয়ন বজাৰ মূল্যত উপনীত হোৱা আমেৰিকাৰ প্ৰথমটো কোম্পানীৰ নাম হৈছে এপ'লো নেক্সট প্ৰশ্ন শেহতীয়াকৈ হায়দৰাবাদত কোনে যোগ একাডেমীৰ উদঘাটন কৰিছে উত্তৰটো হ'ব সৰ্বানন্দ সোণোৱালে নেক্সট প্ৰশ্ন শেহতীয়াকৈ কোন দেশত কৰোণাৰ নতুন ভেৰিয়েণ্ট আই এইচ ইউ পোৱা গৈছে উত্তৰটো হ'ব ফ্ৰান্সত ফ্ৰান্সত কৰোণাৰ নতুন ভেৰিয়েণ্ট আই এইচ ইউ পোৱা গৈছে নেক্সট প্ৰশ্ন কোন দেশে এই বছৰৰ জি ছেভেন বৈঠকৰ অধ্যক্ষতা কৰিব উত্তৰটো হব জাৰ্মানী জাৰ্মানীয়ে জি ঠকৰ অধ্যক্ষতা কৰিব প্ৰশ্ন শেহতীয়াকৈ মৃত্যু হোৱা বিজয় গলানী কোন ক্ষেত্ৰৰ সৈতে জড়িত শেহতীয়াকৈ মৃত্যু হোৱা বিজয় গলানী কোনটো ক্ষেত্ৰৰ লগত জড়িত আছিলে চলচ্চিত্ৰ নিৰ্মাণৰ ক্ষেত্ৰত জড়িত আছিলে নেক্সট প্ৰশ্ন শেহতীয়াকৈ স্বচ্ছ গংগা মিছনৰ নতুন মহানিদেশক হিচাপে কোনে নিযুক্তি লাভ কৰিছে হব নতুনকৈ আহ স্বচ্ছ গংগা মিছনৰ নতুন মহানিদেশক হিচাপে নিযুক্তি পাইছে অশোক কুমাৰে শেহতীয়াকৈ বিশ্ব ব্ৰেইল দিৱস কেতিয়া পালন কৰা হল বিশ্ব ব্ৰেইল দিৱস কেতিয়া পালন কৰা হল চাৰি জানুৱাৰী তাৰিখে বিশ্ব ব্ৰেইল দিৱস পালন কৰা হৈছিল নেক্সট প্ৰশ্ন শেহতীয়াকৈ টেষ্টলা কোম্পানীৰ বাবে কাম কৰা প্ৰথম ভাৰতীয় মূলৰ ব্যক্তি কোন টেষ্টলা কোম্পানীৰ বহুত ডাঙৰ কোম্পানী হয় এই কোম্পানীটোৰ বাবে কাম কৰা প্ৰথম ভাৰতীয় মূল্যৰ ব্যক্তিজন কোন উত্তৰটো হৈছে অশোক আলোস্বামী নেক্সট প্ৰশ্ন শেহতীয়াকৈ আটাইতকৈ বেছি মুকলি মলটেকমুক্ত গাঁৱেৰে শীৰ্ষত ভাৰতৰ কোন ৰাজ্য আছে উত্তৰটো হ'ব তেলেংগানা নেক্সট প্ৰশ্ন শেহতীয়াকৈ অ' এন জি চিৰ প্ৰথমগৰাকী মহিলা চেয়াৰমেন আৰু মেনেজিং ডাইৰেক্টৰ হিচাপে কাক নিযুক্তি দিয়া হৈছে হ'ব শেহতীয়াকৈ ওৱাইন জে জি চি ৰ প্ৰথমগৰাকী মহিলা চেয়াৰমেন আৰু মেনেজিং ডাইৰেক্টৰ হিচাপে নিযুক্তি দিয়া আছে অলকা বিত্তলক গতিকে এইকেইটা আছিল ইম্পৰ্টেণ্ট কুৱেশ্যন তোমালোকে বিচৰা কুৱেশ্যন কেইটা লিখি ল'বা আৰু তোমালোকে এনেকুৱা ধৰণৰ কুৱেশ্যন বিলাক আমাৰ টেলিগ্ৰাম গ্ৰুপত পাবা আৰু ফেচবুক পেজত লিংকবিলাক ডেছক্ৰিপশ্যনত দিয়া আছে তোমালোকে ফল' কৰি ল'বা